कोरोना बा कोविड 19 र सम्पर्क मानुर मनत बहुत धरण खुदनी एतियाव আছে ফলস পজিটিভ ফলস নেগেটিভ কি টেস্ট কৰিব লাগিব কি টেস্ট কৰিব নালাগিব এই সকলোবোৰ বিষয়ৰ ওপৰত খৰচি মাৰি জানিব কাৰণে আজি আমাৰ মাজলৈ এগৰাকী অভিজ্ঞ তথা বিশিষ্ট চিকিৎসক ডক্টৰ প্ৰীতম বৰঠাকুৰক নিমন্ত্ৰণ কৰি আনিছো নমস্কাৰ মই ডক্টৰ কবিতা লস্কৰ সুবৰ্ণালীলৈ আপোনালোকক স্বাগতম জনাইছো খুবেই ভাল লাগিছে আৰু ইমান সুন্দৰকে সাধাৰণ মানুহে বুজিব পৰাকে ইমান গুৰুত্বপূৰ্ণ বিষয়বিলাক আলোচনা কৰিছা এইটো সঁচাকে খুব প্ৰশংসনীয় কাম হৈছে আৰু আজি মই এই অনুষ্ঠানটোত ভাগ লবলৈ পাই মই অত্যন্ত সুখী হৈছো আৰু তোমাক তাৰবাবে ধন্যবাদ জনাইছো ধন্যবাদ দাদা তেনেহলে আজি আমাৰ আলোচনাটো আৰম্ভ কৰো নিশ্চয় দাদা প্ৰথমতে আমি মই সুধিব খুজিছো যে আমাৰ মনত বা সমাজৰ মানুহৰ মনত যথেষ্টখিনি শংকা আছে কোভিড 19 লৈ পেলাই বা কৰোণাৰ ওপৰত গতিকে আমি যদি কোনোবা তেনেকুৱা ধৰণৰ ইনফেক্টেড বা আমি যদি ভাবো যে তেখেত হয়তো সংক্রমিত হব পারে তেনেকুৱা মানুহ যদি আমি সংস্পর্শলে আহো তেনেহলে কেনেকুৱা ধৰণৰ পৰিস্থিতিত আমি তেওঁৰ পৰা কৰোনা ভাইৰাসটো পাব পাৰো যেনে ধৰক আমি কিমান ওচৰত থাকিলে তেওঁৰ পৰা আমি কেনেকুৱা ধৰণৰ ভাইৰাসটো পাব পাৰো বা মাস্ক কিমান পিন্ধা নিপিন্ধা কি কি কিছুমান মানে কেনেকুৱা ধৰণৰ সিচুৱেশ্যনত আমি সেই ভাইৰাসটোৰ পৰা সংক্রমিত হব পাৰো এজন অলৰেডি সংক্রমিত মানুহৰ পৰা গুৰুত্বপূৰ্ণ প্ৰশ্ন কথা হল এজন মানুহৰ পৰা আমালৈ বীজাণুটো আহিবলৈ হলে তেওঁ অলরেডি ইনফেক্টেড হব লাগিব তেওঁৰ দেহত বেমাৰৰ বীজাণুটো থাকিব লাগিব আৰু তেতিয়া সেই মানুহজনৰ যদি আমি ক্লোজ সংস্পৰ্শলৈ আহো তেতিয়া আমাৰ দেহলৈ বেমাৰৰ বীজাণুটো আহিব পাৰে সাধাৰণতে অহাৰ ৰুট কেইটা হল সেইটো আমি জানিব লাগিব যে মানুহজনে যদি হাঁচিয়াই বা কাহ মাৰে তেতিয়াই হলে একেবাৰতে লাখ লাখ বীজাণু ওলাই আহিব সেই ক্ষেত্ৰত বীজাণুটো সংক্ৰমণ হোৱাৰ সম্ভাৱনা খুবেই বেছি কিন্তু তাৰ লগতে জানিব লাগিব যে কাহ বা হাঁচি নামাৰিলেও তেওঁ যদি কথা পাতোতেও বা উশাহ নিশাহ লওঁতেও অলপ বেমাৰৰ বীজাণু ওলাব পাৰে গতিকে সেইটো ইম্পৰ্টেণ্ট যদি সেইটো ক্ষেত্ৰত খালি মানুহজনৰ লগত আমি যদি বেছি সময় নাথাকো এটা দুটা কথা পাতি গুচি আহিলো তেতিয়া সাধাৰণতে সেইটো ক্ষেত্ৰত সংক্ৰমণ নহয় কিন্তু যদি বহু দেৰি মানুহ এজনৰ লগত ওচৰৰ পৰা কথা পাতি আছো আৰু তেওঁৰ গাত বেমাৰৰ বীজাণু আছে মাস্ক পিন্ধা নাই তেতিয়া হয় তেতিয়া অলপ অলপকে বেমাৰৰ বীজাণু ওলায়ো তেতিয়াও আমি সংক্ৰমিত হব পাৰো যদি অকল কাহ আৰু হাঁচিৰ যোগেদি আহে বুলি ভাবিলে কেতিয়াবা আমাৰ ভুল কৰা হব এইটোতো চবেই জানে বাৰু কাহ মাৰিলে বা হাঁচি মাৰিলে তেতিয়া একেলগে লাখ লাখ বীজাণু ওলাব কিন্তু উশাহ নিশাহ বা কথা পাতোতেও 1000-2000 মান বীজাণু এবাৰত ওলাব পাৰে তেতিয়া যদি মাস্ক নিপিন্ধাকে থাকো তেতিয়া নিশ্চয় সংক্ৰমণ হব পাৰে আৰু তাৰ বাহিৰেও মানে যদি মানুহজনে ব্যৱহাৰ কৰা সামগ্ৰী তেওঁৰ ধৰক তেওঁ যদি হাতেৰে নাক মুখ চুই আছে আৰু সেইখন হাতেৰে তেওঁ কিবা বস্তু চুইছে সেই বস্তু আমি চুলো আমি যদি চেনিটাইজ কৰা নাই বা আমাৰ হাতখন চেনিটাইজ কৰা নাই সেই হাতখনেৰে আমি আকৌ মুখখন চুলো তেতিয়া আমাৰ সংক্ৰমণ হোৱাৰ সম্ভাৱনা আছে আচ্ছা দাদা আমি যদি এনেকুৱা ধৰণৰ সন্দেহজনক ব্যক্তিৰ সংস্পৰ্শলৈ আহো বা যিখিনি ধৰণৰ আমি সাৱধানতা অৱলম্বন কৰিব লাগে সেনেকুৱা ধৰণৰ অৱলম্বন নকৰাকে আমি তেনেকুৱা ধৰণৰ এজন ব্যক্তিৰ সম্পৰ্কলৈ আহিলো তাৰপিছত আমি কি কৰা উচিত আমি এটা কি কৰিব লাগে মানে আমি ঘৰত গৈ পেলাই আৰু বহুত ধৰণৰ কথা আমি শুনি থাকো যে খুব গৰম মানে ষ্টিমিং ল'ব লাগে কুলকুলি কৰিব লাগে এনেকুৱা ধৰণৰ বহুত ধৰণৰ ওলাই আছে বৰ্তমান সমাজত সেইটো বিষয়ে আপুনি কি ক'ব যদি আমি এনেকুৱা এজন মানুহৰ সংস্পৰ্শলৈ আহিলো যে তেওঁৰ দেহত বেমাৰৰ বীজাণুটো থাকিব পাৰে যদি আমি চিয়'ৰ যে তেওঁৰ অলৰেডি কভিড পজিটিভ তেতিয়াহলেতো আমি পুৰা মাত্ৰাই এক্সপ'জ হলোৱে আৰু তাৰপিছত আৰু এটা কথা হব পাৰে যে তেওঁ হয়নে নহয় ডাউটফুল তেওঁৰ মানে থাকিব পাৰে গতিকে থাকিব পাৰে বুলি ভাবিলেও সেইটো বেমাৰৰ বীজাণুটো থকা বুলি ভবাই একচুৱেলি চেফ কাৰণ আমি ক'বতো নোৱাৰো তেওঁ পজিটিভ ওলাবও পাৰে বা আমি দুদিন পিছত গম পাব পাৰো যে তেওঁ কভিড পজিটিভ ওলাইছে
এতিয়া প্ৰথম কথা হল যে মোৰ দেহলৈ বীজাণুটো আহিব পাৰে বা অলৰেডি হয়তো আহিলে, তেতিয়া মই সাৱধানতা হব লাগিব যে আকৌ মোৰ দেহলৈ আহিলে কিন্তু মোৰ পৰা যাতে বেলেগলৈ বিয়পি নাযাওক। সেইকাৰণে যেতিয়ালৈকে গোটেই কথাবোৰ ক্লিয়াৰ নহয় তেতিয়ালৈকে আমি ঘৰলৈ আহি পেলাই অলপমান আইচলেটেড হৈ থাকিব লাগিব। যদি কভিড পজিটিভ ৰোগৰ সংস্পৰ্শলৈ আহিলো তেতিয়াহলে অলপ আইচলেটেড হৈ থাকিব লাগিব আৰু নিয়মমতে পাঁচ দিনমানৰ পিছত টেষ্ট কৰি চাব লাগে যে বেমাৰৰ সংক্ৰমণ হল নেকি, আৰু যদি চিম্পটম হয় তেতিয়াহলে পাঁচ দিনৰ পিছত নিগেটিভ আহিলেও আকৌ সাত দিন আঠ দিনৰ পিছত আকৌ কৰিব লাগে কনফাৰ্ম হবৰ কাৰণে। আৰু যদি চিম্পটম নাই তেতিয়াহলে সাধাৰণতে পাঁচ দিনৰ বা সাত দিনৰ ভিতৰত পৰীক্ষা কৰাৰ পিছত আকৌ কৰিব নালাগে, কিন্তু সেইকেইদিন খুব সাৱধানে থাকিব লাগিব যাতে আকৌ মোৰ পৰা বেলেগলৈ যাতে বিয়পি নাযায়। আৰু বাকী যিখিনি কথা গৰম পানী কুলকুলি কৰা বা ষ্টিম লোৱা এইবিলাকে টু চাম এক্সটেণ্ট হয়তো হেল্প কৰিব পাৰে, কিন্তু এইবিলাক ফুল প্ৰুফ নহয়, 100% প্ৰটেকশ্যন দিব বুলি কব নোৱাৰি, কিন্তু এইবিলাকে হয়তো টু চাম এক্সটেণ্ট আমাক প্ৰটেকশ্যন দিব পাৰে। কিন্তু মোষ্ট ইম্পৰ্টেণ্ট হল মাস্কখন ভালকে পিন্ধা আৰু চেনিটাইজ কৰা, এইকেইটাই ইম্পৰ্টেণ্ট। আৰু যেতিয়া আইচলেটেড থকা যায় সেই সময়ত যদি সেই পাৰ্টিকুলাৰ মানুহজনে কিবা বস্তু চুৱে সেই বস্তুকে যদি আকৌ ঘৰৰ মানুহে ব্যৱহাৰ কৰে তেতিয়াহলে ভালকে চেনিটাইজ কৰিব লাগিব, বস্তু বাহানি চাফ চিকুণকে ৰাখিব লাগিব, আৰু তেওঁৰ কাৰণে আছুতীয়াকে ঘৰৰ ইউটেনচিলছ বা কাপোৰ কানি টাৱেল ৰুমাল আদি বেলেগে ব্যৱহাৰ কৰিব লাগিব, সেইটো সেই চেফটিৰ কাৰণে। আৰু দাদা আমি অলৰেডি হয়তো বহুতখিনি জানোৱে যে কেনেকুৱা ধৰণৰ চিম্পটমছ হব পাৰে বা নহব পাৰে যদি আমাৰ গাত কভিড 19 ৰোগৰ লক্ষণ দেখা দিয়ে, তথাপি আপোনাৰ মুখেৰে জানিব বিচাৰিছো কেনেকুৱা ধৰণৰ লক্ষণসমূহ সাধাৰণতে দেখা যায়। নাই, এইটো আলোচনা কৰিবলগীয়া বিষয়ে আচলতে। লক্ষণবিলাক এতিয়া প্ৰথমতে কোৱা হৈছিলে যে পেচেণ্টৰ হাই ফিভাৰ হ'ব বা কাফ হ'ব, উশাহৰ কষ্ট পাব, এই তিনিটা লক্ষণেই বাৰে বাৰে আচলতে চৰ্চা হৈ আছে। কিন্তু এইকেইটা লক্ষণ হোৱাৰ আগতেও কিছুমান লক্ষণ আহিব পাৰে, সেইখিনি খুব ইম্পৰ্টেণ্ট, যাতে যিকোনো অসুখতে আমি আৰ্লি ডায়েগনষ্টিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। গতিকে আৰ্লি ডায়েগনোজ কৰিবৰ কাৰণে আমি কিছুমান লক্ষণ, যেনে মানুহজনৰ জ্বৰ জ্বৰ ভাৱ বা অলপীয়া জ্বৰ, বহুত হাই ফিভাৰ অহা নাই, জ্বৰ জ্বৰ ভাৱ বা পাতলীয়া জ্বৰ আহিছে আৰু গা বিষ হৈছে, সেইটো এটা লক্ষণ যে তাৰ পৰা এটা আমি অনুমান কৰিব পাৰো যে তেওঁৰ কেনেবাকে কভিড সংক্ৰমণ হৈছে নেকি। তাৰপিছত আৰু এটা খুব মই শুনিছো, এতিয়া অসমতে এতিয়া আমাৰ হাজাৰ বিজাৰ কেচ হোৱাৰ পিছত আমি বহুতো আমাৰ চা চিনাকি মানুহৰে কভিড ওলাইছে, এতিয়া তেওঁলোকৰ লগত টেলিফোন যোগে কথা বতৰা পাতোতে গম পাইছো যে বহুতৰে টেষ্ট আৰু স্মেল এই দুটা লৈ পেলাই কিছুমান লক্ষণ দেখা দিয়ে, মানে মুখ সোৱাদ নাপায় আৰু গোন্ধ নাপায় ভালকে, যদি ভালকে গোন্ধ পোৱা নাই বা অলপ ফিকুলিয়াৰ ধৰণৰ গোন্ধ পাইছে, আনকালৰ লগত মিলা নাই আৰু টেষ্টটো বেলেগ হৈ গৈছে, তেতিয়াও এটা মানে আৰ্লি ৱাৰ্নিং চাইন হিচাপে ল'ব পাৰি যে এইটো কভিড সংক্ৰমণ হৈছে নেকি। আৰু বিশেষকে তেনেকুৱা এজন মানুহ যদি অলৰেডি এক্সপ'জ হৈছিলে কভিড ৰোগীৰ সৈতে তেতিয়াহলে আৰু সন্দেহটো বাঢ়ি যায়। তাৰপিছত তেওঁৰ আনৱেলবিং, যিটো গা ভাল নলগা, গাটো বিষ বিষ ভাৱ, এনেকুৱা ধৰণৰ মূৰ বিষ, তাৰপিছত ক্ৰমান্বয়ে তেওঁৰ ডিঙি চেৰচেৰুৱা বা ডিঙি বিষ, কাহ ইত্যাদি পৰ্যায়ক্ৰমে আহিব, কিন্তু আমি একেবাৰে উশাহ কষ্ট বা কাহলৈকেও ৰৈ থাকিব নালাগে। এতিয়া আমি কিছুমান ক্ষেত্ৰত দেখিছো যে মানুহজনক কাহ হোৱা নাই, সামান্য জ্বৰ হৈছে, কিন্তু বৰ্তমান পৰিস্থিতিত তেনেকুৱাবিলাক কভিড বুলিয়েই ভাবিব লাগিব আৰু পৰীক্ষা কৰি চাব লাগিব। আৰু তাৰপিছত আৰু ছিভিয়াৰ পৰ্যায়ত গৈ পেলাই নিউমনিয়া হ'ব পাৰে, নিউমনিয়া হলে বুকুৰ বিষ, উশাহ কষ্ট এইবিলাক লক্ষণ আহিব, এইবিলাক লক্ষণ আহি যোৱাৰ পিছততো ডায়েগনোজ কৰিবলৈ একেবাৰে সহজেই হৈ যায়। কিন্তু তাৰ আগৰ পৰ্যায়তে যাতে আমি প্ৰাথমিক পৰ্যায়তে ধৰা পেলাব পাৰোঁ সেই কথাটোত গুৰুত্ব দিয়া খুবেই দৰকাৰ, মানে প্ৰাথমিক লক্ষণবিলাকো আমি ইগনোৰ কৰিব নালাগে। আৰু দাদা আমি চাপোজ আপুনি এইমাত্ৰ ক'লে যে আমি টেষ্ট কৰিব লাগে, কেনেকুৱা ধৰণৰ টেষ্ট কৰিব লাগে, বহুত ধৰণৰ মানুহৰ মনত কিছুমান খুদনিও আছে, কিছুমানে কয় পজিটিভ ওলাল তাৰপিছত দুদিন পিছত নিগেটিভ হ'ল বা কিবা হ'ল, এনেকুৱা ধৰণৰ বহুত ধৰণৰ ৰিউমাৰ আছে আৰু মানুহৰ মনত সন্দেহো আছে, গতিকে এই টেষ্ট দুটাৰ বিষয়ে আপুনি ক'ব বিচাৰিব নেকি, যে ৰেপিড এণ্টিজেন টেষ্ট বা আৰ টি পি চি আৰ এইকেইটা
ইয়াত আসলে খুদনির একো কথা নাই, এটা একদম ক্লিয়ার কাট বস্তু। যে ইয়াতে আমার টেস্ট কি কি আছে, এটা হল রেপিড এন্টিজেন টেস্ট আর এটা হল আরটিপিসিআর। এটা প্রথমৰ পৰা আরটিপিসিআর কৰি থকা হৈছিলে, কিন্তু এতিয়া আমাৰ লগতে সংযোজন হৈছে রেপিড এন্টিজেন টেস্ট বা চমুকে ৰেট বুলি কোৱা হয়। আৰু এবিধ টেস্ট এতিয়া ওলাইছে চৰকাৰেও, মানে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়বিলাকতো আনিবলৈ কৈছে, সেইটো হল ট্রুনেট টেস্ট। ট্রুনেট টেস্টটো এটা একচুৱেলি পিসিআর টেস্টে হয়, তাতে অকণমান পার্থক্য আছে, যেটো গোল্ড স্ট্যান্ডার্ড আর টি পিসিআর টেস্ট আর ট্রুনেটৰ মাজত সামান্য পার্থক্য আছে। ইয়াতে মই খুকুজা বা খুদনি নাই বুলি এইকাৰণে কৈছো যে এই যিকোনো এটা টেস্টত, রেপিড এন্টিজেনে হোক, আর টি পিসিআরে হোক, ট্রুনেট পিসিআরে হোক, এই যিকোনো এটা টেস্টতে যদি রোগীজন পজিটিভ হলালে, তার মানে পজিটিভ, ইয়াত আর কোনো ইয়াত মানে খুকুজা নাই। টেস্ট পজিটিভ মানে পজিটিভ, কিন্তু যিকোনো, কারণ এইবিলাক স্পেসিফিক টেস্ট আসলে, বিশেষকে আর টি পিসিআর তো বহুতে মানে বহুত মডার্ন টেকনোলজি লগাই পেলাই করা পরীক্ষা, আর এটা খুব স্পেসিফিক ভাইরাল জিন তাত ডিটেক্ট করা হয়, গতি তাত আর খেলি মেলি আহিব নোৱাৰে, তাত আর ফলস পজিটিভর কথা নাই। কিন্তু নেগেটিভ হলে হয়, যিকোনো পরীক্ষাতে এই কথাটো আহে, যেটা নেগেটিভ হলে কেতিয়াবা বেমারের বীজাণু থাকিও নেগেটিভ হব পারে, কোন ক্ষেত্রত হব, যদি সাপোজ স্যাম্পল টো লওঁতে সেই যিখিনি জায়গা টাচ করব লাগে, পার্টিকুলার সাপোজ এরিয়াটো টাচ নহল, বা মানে যিমান পরিমাণৰ ভাইরাল তাত জেনেটিক মেটেরিয়াল লাগে টেস্ট পজিটিভ হলে, সিমানখিনি নাহিল, তেতিয়া হলে কেতিয়াবা নেগেটিভ হব পারে, অথচ পেশেন্ট জনের রোগ থাকিব পারে। সেই কারণে যেতিয়া আমার সন্দেহ হয় যে মানুষজন কোভিড রোগত আক্রান্ত হয়েছে, যদি লক্ষণ বিলাক আছে, তেতিয়া আমি নেগেটিভ পালেও আরো এবার পরীক্ষা করার কথা আহে। বিশেষকে রেপিড এন্টিজেন টেস্টর সেনসিটিভিটি তো অল্প কম আর টি পিসিআরতকে, ধরক এইটো কব পারি 60% 65% মান সেনসিটিভিটি, গতিকে কিন্তু পজিটিভ আহিলে মানে পজিটিভ, যদি রেপিড এন্টিজেন টেস্টটো পজিটিভ কারণে তেওঁ কোভিড পজিটিভ, এইটো তার কোনো সন্দেহ নাই, কিন্তু কেবল নেগেটিভ আহিলে কেতিয়াবা সন্দেহজনক পরিস্থিতিত আকৌ টেস্ট করার প্রয়োজন আছে। সেই কারণে এইটো নিয়মে করে দিছে যে যদি লক্ষণ থাকে রেপিড এন্টিজেন করা হল, করে নেগেটিভ হলে তেওঁ কিন্তু আকৌ আর টি পিসিআর কারণে একটা স্যাম্পল লওয়া হয়, এইটো সরকারেও একটা নিয়মে করে দিছে, গতি এই ক্ষেত্রে সিমান এটা একচুয়ালি খুকুজা নাই, কিছুমানে কথাবিলাক আসলে খুব স্পষ্টকে নোকোৱাৰ কারণেহে মানে এটা মানুহৰ খেলিমেলি হৈছে, কারণ মই ভাবো এইটো ইমান খুকুজাৰ কথা, যেনে ধৰক আমাৰ টাইফয়েডৰ বেমাৰতো আমি যদি ভুগি থাকো, কোনোবা এবাৰ আমাৰ পজিটিভ নেগেটিভ আহিলেও সন্দেহ থাকিলে আমি আকৌ কৰো, তেতিয়া দ্বিতীয়বাৰ পজিটিভ আহিব পাৰে, গতিকে কেতিয়াবা এইটো ফলস নেগেটিভ হোৱাটো স্বাভাৱিক, কিন্তু তেতিয়া সন্দেহজনক পৰিস্থিতিত পুনৰাই টেষ্টটো কৰা প্ৰয়োজন। আচ্ছা, আৰু দাদা কোভিড 19 হোৱা এনেই সকলো মানুহক ট্ৰিটমেণ্ট লাগে নে নালাগে সেইটোৰ ওপৰত এবাৰ ক'ব নেকি, কাৰণ সেইটোৰ ওপৰতো বহুত সন্দেহ আছে, কিছুমান এনেকুৱা ফেচবুকতো আমি পোষ্ট পাই থাকো যে কোনোবাই কয় মইতো কোৱাৰেণ্টাইন মানে মোক লৈ গ'ল পজিটিভ বুলি, মোকতো একো ট্ৰিটমেণ্ট নকৰিলে, মোকতো কোনেও নাচালে, মোক কেইদিনমান ৰাখি পেলাই মোক ঘৰলৈ পঠিয়াই দিলে, চ' ইয়াৰ ওপৰত কিছুমান সন্দেহ আছে মানুহৰ মনত, সেইটোৰ ওপৰত কি কয় আপুনি? এই কথাটো হয়, এইটো কথা অলপ ক্লিয়াৰ কৰা প্ৰয়োজন, এইটো তাৰমানে কথা হল যে এজন ৰোগী কোভিড পজিটিভ হোৱা মানে আসলতে বেমাৰৰ বীজাণুটো আহিলেই তেওঁ ৰোগী হৈ নাযায়, বেমাৰৰ বীজাণু থাকি পেলাই এজন মানুহ এসিম্পটমেটিক হব পাৰে, কিন্তু তেওঁ বেমাৰৰ কেৰিয়াৰ হব পাৰে, তেওঁৰ পৰা আনলৈ যাব পাৰে, এতিয়া কিন্তু বেমাৰ যদি সাফাৰ কৰে তেওঁ, তেতিয়াহলে তেওঁৰ পৰা সংক্ৰমণ হোৱাৰ সম্ভাৱনা বেছি, কিন্তু যেহেতু এইটো এটা হাইলি ইনফেক্টিভ ডিজিজ, যি দেখা গৈছে এই বেমাৰটো যিমান ড্ৰেডেড বুলি ভবা হৈছিল প্ৰথমতে সিমান ড্ৰেডেড নহয়, কিন্তু ইয়াৰ ইনফেক্টিভিটিটো বহুত বেছি, তাৰমানে এজনৰ পৰা আনজনলৈ সংক্ৰমণ হোৱাৰ প্ৰৱণতাটো বহুত বেছি, সেইকাৰণে সাৱধানতাটো লোৱা হয় যে যিকোনো এজন পজিটিভ মানুহক সেইকাৰণে আইচলেট কৰা যায়, সেইকাৰণে মানুহজনে আচলতে বেয়া পাব নালাগে, এজন মানুহ আচলতে পজিটিভ হোৱা মানে তেওঁৰ দুটা কথা আহে, এটা হল তেওঁৰ নিজৰ কাৰণে
লব লগা সতর্কতা বা চিকিৎসা, আর দ্বিতীয়তে তেওঁৰ এটা সামাজিক দায়বদ্ধতা, যাতে মূলৈ বেমাৰৰ বীজাণুটো আহিল কিন্তু মই যাতে বেলেগলৈ বিয়পাই নিদিওঁ। কাৰণ মূলৈ বেমাৰটো আহিছে, মই অথচ মই ঠিকে আছো, মোৰ বেছি অসুখ হোৱা নাই, কিন্তু মোৰ পৰা আন এজনলৈ গল তেওঁৰ আকৌ চিভিয়াৰ ডিজিজ হব পাৰে। গতিকে এইটো নহয় যে মই ভালে আছো কাৰণে মই যধে মধে ঘূৰি ফুৰিম, বহুত মানুহলৈ বিয়পাই ফুৰিম, সেইটো নহয়। গতিকে সেইটো এটা মানে সামাজিক দায়িত্বৰ কথা, যাতে এতিয়া আমাৰ ইমান সমস্যা হৈছে সকলো ফালৰ পৰা, আৰ্থিক সমস্যা হৈছে, মানুহৰ মানসিক সমস্যা হৈছে, সকলো ফালৰ সমস্যা এটা বেমাৰৰ পৰা আহি গৈছে। এই বেমাৰটোক আমি যিমান পাৰো কিমান কণ্টেইন কৰিব লাগে, গতিকে আমি যদি সোনকালে, গতিকে আমি যদি মোৰ পজিটিভ হৈছে মোৰ কিন্তু মই এইটো ঠিকে আছো বুলি যদি মই ঘূৰি ফুৰো, মই আৰু দহটা মানুহলৈ বিয়পাওঁ, তেনেকে তেনেকে বাঢ়ি বাঢ়ি গৈ থাকিব। সেইকাৰণে এই কথাটো এচিম্পটমেটিক মানুহজনো আইচলেট কৰি থকাৰ দৰকাৰ আছে। তেতিয়া তেওঁ যদি পজিটিভ কিন্তু তেওঁৰ কোনো বেমাৰৰ লক্ষণ নাই, তেতিয়াহ'লে তেওঁ ঘৰত থাকিলেও হ'ব। সেই কিন্তু সেই দহ দিন তেওঁ খুব সতৰ্কতা ল'ব লাগিব। দুটা কাৰণে সতৰ্কতা, যে তেওঁৰ কিবা লক্ষণ হয় নেকি, আৰু দ্বিতীয়তে তেওঁ যাতে বেলেগলৈ স্প্ৰেড নকৰে। গতিকে তেওঁ ঘৰৰ মানুহখিনিৰ পৰা অলপ আইচলেটেড হৈ থাকিব লাগিব, এটা সম্পূৰ্ণৰূপে ডেডিকেটেড বেলেগ এটা বাথৰুম ইউজ কৰিব লাগিব, বা তেওঁৰ ইউটেনচিলছ আৰু কাপোৰ কানি সম্পূৰ্ণ বেলেগে বেলেগ ধৰণে ৰাখিব লাগিব। আৰু তেওঁ যদি তেওঁৰ ৰুমত বেলেগ এজন মানুহ সোমায়, ঘৰৰ কোনোবা পৰিয়ালৰ বেলেগ সদস্য সোমায়, তেতিয়া তেওঁ সেই মানুহজনে মাস্ক পিন্ধিহে সোমাব লাগিব, আৰু কিবা বস্তু টাচ কৰিলে তেওঁ লগে লগে চেনিটাইজাৰ লৈ হাতখন চাফা কৰিব লাগিব বা চাবোন দি ধুব লাগিব। সেইখিনি সতৰ্কতা লোৱা উচিত। আৰু যদি লক্ষণেই হল আৰু তেতিয়াতো কথাই নাই, তেতিয়া তেওঁক চিকিৎসা লাগিব, চিকিৎসা লাগিব। আচ্ছা দাদা, আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম। আমি জানো যে সাধাৰণতে 80% যাৰ 80% মানুহৰে যাৰ COVID-19 হৈছে তেওঁলোকৰ সাধাৰণতে ইমানটা বিশেষ চিম্পটমছ নহয়। সো সেনেকুৱা ধৰণৰ মানুহক আমি ঘৰতে ৰাখি ট্ৰিটমেণ্ট কৰিব পাৰোঁ নেকি বাৰু? যিবিলাক এচিম্পটমেটিক সেইবিলাকৰ বিষয়েতো কলো, এচিম্পটমেটিক মানুহ থাকিব পাৰে, কিন্তু তেওঁ খালি সেই দহ দিন তেওঁ লক্ষ্য কৰি থাকিব লাগিব যে তেওঁ কিবা লক্ষণ ডেভেলপ হৈছে নেকি, আৰু লক্ষণ বিলাকৰ বিষয়ে ইতিমধ্যে কোৱা হৈছে কি কি লক্ষণ হব পাৰে। আৰু কাৰোবাৰ যদি মাইল্ড চিম্পটম হৈছে, তেওঁ যদি তেতিয়া ঘৰত থাকিব বিচাৰে, হস্পিটেললৈ যাব খোজা নাই, কিন্তু তেওঁ তেতিয়া তাৰ কি কি সমস্যা হব পাৰে বা জটিলতা আহিব পাৰে সেইবিলাকৰ বিষয়ে জানিব লাগিব। আৰু যদি লক্ষণ থকা ৰোগী এজন ঘৰত থাকিব বিচাৰে, তেতিয়াহলে এটা কোৱা হয় যে তেওঁৰ লগত এনেকুৱা এটা পালছ অক্সিমিটাৰ আচলতে থাকিব লাগে, যাতে তেওঁ অক্সিজেন চেচুৰেচনটো জুখিব পাৰে। আৰু দুটা বস্তু, এটা হল ইনফ্ৰাৰেড থাৰ্মমিটাৰ হলে ভাল, বা যিকোনো থাৰ্মমিটাৰ হলেও হব, কোনো কথা নাই, মই দেখুৱাই দিব খুজিছো। এটা এইটো হল ইনফ্ৰাৰেড থাৰ্মমিটাৰ, আৰু ইনফ্ৰাৰেড থাৰ্মমিটাৰটো দি টেম্পাৰেচাৰ জোখাটো একেবাৰে সহজ, মানে বডিত টাচ নকৰাকে দূৰৰ পৰাই চাই দিব পাৰি টেম্পাৰেচাৰটো কিমান। আৰু এটা পালছ অক্সিমিটাৰ, এইটো 2,000-3,000 টকাত পায়। তেতিয়া পালছ অক্সিমিটাৰ দি পেলাই অক্সিজেনৰ লেভেলটো আঙুলিৰ আগত এনেকে পৰীক্ষা কৰি চাব পাৰি। এজন সুস্থ মানুহৰ অক্সিজেনৰ লেভেলটো সাধাৰণতে চেচুৰেচনটো এতিয়া ইয়াতে 99% দেখাইছে, এতিয়া 99, 98, 97 এনেকে আমাৰ নৰ্মেল মানুহৰ অক্সিজেন চেচুৰেচনটো থাকে। এতিয়া একেবাৰে সহজ, কেইছেকেণ্ড মানতে এইটো মিটাৰটো লগালে ওলাই যায়। গতিকে তেওঁ তেতিয়া দিনটোত 2-3 বাৰ মানকৈ অন্তত অক্সিজেন চেচুৰেচনটো চেক কৰিব লাগিব, আৰু টেম্পাৰেচাৰ চেক কৰিব লাগিব, বা তেওঁৰ কিবা উশাহ কষ্ট পাইছে নেকি সেইবিলাক কথা লক্ষ্য কৰিব লাগিব, বা গাটো বেছি অসুস্থ লাগিছে নেকি, তেওঁ খাব পৰা নাই নেকি, তেনেকুৱা ধৰণৰ লক্ষণ হলে কিন্তু তেওঁ তেতিয়া হস্পিটেলাইজ হব লাগিব। যদি চেচুৰেচনটো 95তকৈ ফল কৰিছে, সাধাৰণতে সুস্থ মানুহৰ 95ৰ ওপৰতে থাকে, 95ৰ তললৈ যদি আহিছে তেতিয়া এটা ৱাৰ্নিং পোৱা যাব যে তেওঁৰ অলপমান চিচুৱেশ্যন কমিছে। কাৰণ বিলো 90 কলে আকৌ হোৱা দোৱা লাগিব, সেইকাৰণে সেই হোৱা দোৱা লগা অৱস্থালৈ যাতে নাথাকে আগতীয়াকৈ সাৱধানতা ল'ব পাৰি, কাৰণ তেতিয়া অক্সিজেন ল'ব লগা হ'ব পাৰে তেওঁৰ, আৰু ঘৰততো অক্সিজেন লোৱাৰ সুবিধা আৰু নাথাকে সাধাৰণতে। আৰু দাদা, যদি আমাৰ ওচৰত কিবা কাৰণত পালছ অক্সিমিটাৰটো নাথাকে, তেনেহলে এনে বেলেগ কিবা আছে নেকি? আমি শুনি আছো এই 6 মিনিট ৱাক টেষ্ট বা এনেকুৱা কিছুমান আছে।
একচুৱেলি 6 মিনিট ওয়ার্ক টেস্টত অলপ গম পাই তেও যদি উখা কষ্ট পায় আসলে 6 মিনিট ওয়ার্ক টেস্ট টু হেতু অক্সিমিটার দি সুয়া টেস্টে তার মানে তেও যদি সাপোজ এট রেস্ট তেও অক্সিজেন স্যাচুরেশন নরমাল আর যদি তেও 6 মিনিট ওয়ার্ক করে ঘুরি আহার পিছত স্যাচুরেশন তো চেক করিলে তেতিয়া তেও 5% মান ড্রপ করিলে ওকে তেতিয়া হলে দিস এন ওয়ার্নিং সাইন যে তেও অলমান হাইপোক্সিয়া তেও হই আছে ঘৰৰ ভিতৰতে ইফাল সিফাল চলা ফুৰা কৰি থাকিলে যদি অলপ শর্ট অফ ব্ৰেথ ফিল কৰে যদি উশাহটো ঘন হয় বা তেওঁ বেছি অসুস্থ অনুভৱ কৰে মই বেছি অসুস্থ অনুভৱ কৰিবলৈ এইকাৰণে কৈছো সাধাৰণতে মানুহে এইটো নিজে তাৰমানে নন মেডিকেল মানুহে ডিফাইন কৰিব নোৱাৰে যে মোৰ দেখিছে যে মই ঘৰত থাকি মই ভাল পোৱা নাই সেইবিলাকে একচুৱেলি সাইন যে তেওঁ তেতিয়া হেল্পলাইন নম্বৰত ফোন কৰি বা তেওঁৰ চিকিৎসকৰ লগত যদি চিনাকি আছে তেওঁৰ নম্বৰ আছে আৰু একচুৱেলি ঘৰত যদি থাকিবলৈ তেওঁ সিদ্ধান্ত লয় তেতিয়াহলে তেওঁ কোনোবা চিকিৎসকৰ লগত ৰেগুলাৰ টাচত থাকিব লাগিব ইয়াৰ মাজতে আৰু এটা শুদ্ধ কৈছো এই হেপি হাইপক্সিয়া সেইটো বহুত ক্ষেত্ৰত চৰ্চিত হৈছে বৰ্তমান সেইটো ওপৰতো আপুনি অলপমান কৈ দিয়ক আমাক এইটো কথা বুজাবলৈ মই আচলতে এটা আঁকি থৈছিলো কিন্তু বৰ ভাল হোৱা নাই আঁকাটো মানে কথা হ'ল হাইপক্সিয়া মানে হ'ল যে অক্সিজেনৰ লেভেল শৰীৰত কমি যোৱাটো আমাৰ টিচুবিলাকে যদি অক্সিজেন চাফিচিয়েণ্টলি নাপায় সেইটোকে হাইপক্সিয়া বুলি কয় এতিয়া এই ক্ষেত্ৰত মানে শৰীৰত এটা আমাৰ ছেফটি এটা হেৰি আছে যে শৰীৰে বহুতখিনিলৈকে একচুৱেলি কম্প্ৰমাইজ কৰি থাকে কিন্তু এটা সময়ত আৰু নোৱাৰা হৈ যায় যেনে আমাৰ তেজত থকা অক্সিজেনৰ মাত্ৰা কিমান আৰু সেইটোৰ লগত আমাৰ অক্সিজেন ছেচুৰেশ্যনটো কিমান সেইটো নিৰ্ভৰ কৰে যেনে তেজত আমাৰ অক্সিজেনৰ মাত্ৰা প্ৰায় 100 ওচৰা ওচৰি বা 90ৰ ওপৰতে থাকে সাধাৰণতে তেতিয়া আমাৰ ছেচুৰেশ্যনটো প্ৰায় 99-98 মান মেইনটেইন হয় কিন্তু যেতিয়া আমাৰ অক্সিজেনৰ মাত্ৰাটো কমি পেলাই 90 হয় বা 80 হয় তেতিয়ালৈকে কিন্তু ছেচুৰেশ্যনটো বিশেষ ফল নকৰে ছেচুৰেশ্যনটো 90ৰ ওপৰতে থাকে কিন্তু যেতিয়া অক্সিজেনৰ লেভেল কমি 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 এটা সময়ত গৈ পেলাই 70 মান পাই যায় তেতিয়া হৰহৰাই আমাৰ অক্সিজেন ছেচুৰেশ্যনটো কমি যায় এই সময়ত কিন্তু দৌৰাটো ডাউনৱাৰ্ড ফল হৈছে আমাৰ গ্ৰাফটো এই ডাউনৱাৰ্ড ফল হোৱা সময়তে আমাৰ কিন্তু তেতিয়া ধৰ ধৰ মাৰ মাৰ লাগিব কাৰণ সেই সময়ত ইমিডিয়েটলি অক্সিজেন নাপালে পেচেণ্টৰ বহুত ছিৰিয়াছ হৈ যাব আইচিউত সোমাব লাগিব গতিকে এইখিনিলৈকে বডিয়ে আমাক এটা একচুৱেলি এটা ছেফটি মাৰ্জিন এটা দিছে গতিকে সেই সময়ত আমাৰ বিশেষ লক্ষণ নাথাকিব পাৰে সেইকাৰণে সেই হেপ্পী হাইপক্সিয়া কথাটো আহিছে বাট ইনফেক্ট হাইপক্সিয়া কেন নেভাৰ বি হেপ্পী হাইপক্সিয়া সদায় এটা বেয়া বস্তুৱে কেতিয়াও হেপ্পী নহয় কিন্তু এই কথাটো এইকাৰণে বুজাবলৈ কোৱা হৈছে যে সেই সময়ত মানুহজনে তেওঁ বিশেষ অসুবিধা পোৱা বুলি নকব পাৰে কিন্তু আমি যেতিয়া চেক কৰি দেখিছো যে অক্সিজেনৰ মাত্ৰা কমি গৈছে তেতিয়া তেওঁ বুজাব লাগিব যে আপোনাৰ এইটো কমি গৈছে আপুনি হস্পিটেলাইজ হ'ব লাগিব আপুনি অক্সিজেন ল'ব লাগিব আৰু আপুনি চিকিৎসকৰ তত্বাৱধানত থাকিব লাগিব বা মনিটৰিঙৰ প্ৰয়োজন সেইটোৱে কথা